অসমৰ মহিলাসকল সাৱধান, যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে অসমৰ লাখ লাখ মহিলাৰ, এটা খবৰে জোকাৰিছে সমগ্ৰ অসম। যিটো খবৰ শুনাৰ পাছত আপোনালোকৰো হয়তো বুকু কঁপি উঠিব। অসমৰ লাখ লাখ মহিলালৈ নামি আহিছে ভয়ংকৰ বিপদ, যিটো বিপদৰ পৰা হয়তো উদ্ধাৰ কৰিব কোনেও নোৱাৰিব। যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে অসমৰ লাখ লাখ মহিলাৰ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ কথা শুনি অসমৰ লাখ লাখ মহিলাই মাইক্ৰ'ফাইনেন্সৰ ধাৰ নামাৰিল। নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতি দিছিল সকলোবোৰ মাইক্ৰ'ফাইনেন্সৰ ধাৰ মাফ কৰি দিয়া হ'ব, চৰকাৰে বহন কৰিব সকলো ধন। কিন্তু সেয়া প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল, নামাৰিল মাইক্ৰ'ফাইনেন্সৰ ধাৰ, যাৰ ফলত এতিয়া বিপদত পৰিছে অসমৰ লাখ লাখ মহিলাৰ। অসমৰ লাখ লাখ মহিলালৈ আদালতৰ ফালৰ পৰা আহিছে চমন, মাইক্ৰ'ফাইনেন্সৰ ঋণ মাৰিবই লাগিব, নামাৰিলে হ'ব পাৰে অসমৰ লাখ লাখ মহিলাৰ ভয়ংকৰ বিপদ। সুদে মোলে হৈছেগৈ বহুত টকা, যিহেতু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্বাচনৰ পূৰ্বে মাইক্ৰ'ফাইনেন্সৰ সকলো ঋণ মাফ কৰি দিয়া হ'ব বুলি কৈছিল, চৰকাৰে বহন কৰিব বুলি কৈছিল সকলো ধন। কিন্তু কথা হৈ ৰ'ল, নেমাৰিল মাইক্ৰ'ফাইনেন্সৰ ঋণ, যাৰ ফলত এতিয়া অসমৰ লাখ লাখ মহিলালৈ আদালতৰ ফালৰ পৰা আহিছে চমন, এতিয়া ভয়ংকৰ বিপদত পৰিছে অসমৰ মহিলাসকল। কি কৰোঁ কি নকৰোঁ হাবাতৰি খাই ফুৰিছে অসমৰ লাখ লাখ মহিলা। কি হ'ব এওঁলোকৰ ভৱিষ্যত? জেললৈ যাব লাগিব নেকি অসমৰ লাখ লাখ মহিলাৰ? যিকোনো মুহূৰ্ততে হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে অসমৰ লাখ লাখ মহিলাৰ, যিহেতু মাইক্ৰ'ফাইনেন্সৰ ঋণ তেওঁলোকে নামাৰিল চৰকাৰৰ কথা শুনি। ভয়ংকৰ বিপদত পৰিছে অসমৰ মহিলাসকল, কি হ'ব এওঁলোকৰ ভৱিষ্যত? প্ৰতিশ্ৰুতি দি কিয় প্ৰতিশ্ৰুতি নাৰাখিল অসমৰ মুখ্যমন্ত্ৰীয়ে? কি হ'ব এওঁলোকৰ ভৱিষ্যত? ভয়ংকৰ বিপদত পৰিছে অসমৰ এতিয়া মহিলাসকল, আদালতৰ ফালৰ পৰা বহুসংখ্যক মহিলালৈ আহিছে চমন, এওঁলোকে মাইক্ৰ'ফাইনেন্সৰ ঋণ দিবই লাগিব, নহ'লে এওঁলোকৰ হ'ব কঠোৰ শাস্তি। কি হ'ব অসমৰ মহিলাসকলৰ ভৱিষ্যত? নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতি কিয় পূৰণ নকৰিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, সকলোৱে জানক বৰ্তমান সময়ত কি হৈছে অসমত, আৰু সেইসকলো বাচক যিসকলে মাইক্ৰ'ফাইনেন্সৰ ঋণ লৈ ধাৰ নামাৰিল, নহ'লে তেওঁলোকৰো হ'ব পাৰে কঠোৰ শাস্তি। যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপোনালোকৰ নিজা মতামত দিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম পেজত খন ফ'ল' কৰিব, ইউটিউবত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। জয় অসম।